আসলতে পঞ্চায়েত আৰু গ্ৰামোন্নয়ন বিভাগে অসম চৰকাৰৰ মুখ্যমন্ত্ৰীৰ লগত আলোচনা কৰি সিদ্ধান্ত গ্ৰহণ কৰিছিলে নাই আমি নাজানো। মুখ্যমন্ত্ৰীৰ লগত আলোচনা নকৰাকৈ নিশ্চয় এই সিদ্ধান্ত লোৱাটো অসম্ভৱ আছিল, কাৰণ এইটো এনেকুৱা এটা সুদূৰপ্ৰসাৰী সিদ্ধান্ত আছিল যাৰ ফলস্বৰূপে অসমৰ গাঁৱৰ মানুহৰ স্বাধীনতাটো হৰণ হ'লেহেঁতেন, লগতে সমগ্ৰ অসমবাসী মানুহৰ, সমগ্ৰ গাঁওবাসী মানুহৰ সাংঘাতিক ধৰণৰ অৰ্থনৈতিক লোকচান হ'লহেঁতেন। গোটেই ভাৰতবৰ্ষৰ ক'তো এনেকৈ গাঁৱত ঘৰ বনাবৰ কাৰণে কেতিয়াও কোনো ধৰণৰ কৰ আৰোপ কৰা আমি শুনা নাই। আমি কোনো কোনো ৰাজ্যত কেৱল শুনিছোঁ যে পঞ্চায়তত ঘৰ বনাবৰ কাৰণে গাঁৱৰ মানুহে এখন আবেদন জনাব লাগে, কিন্তু আমি কেতিয়াও শুনা নাছিলোঁ যে গাঁৱত ঘৰ বনাবৰ কাৰণে, গাঁৱত দোকান বনাবৰ কাৰণে টেক্স দিব লাগে, এই কথা শুনা নাছিলোঁ। কিন্তু পঞ্চায়ত আৰু গ্ৰামোন্নয়ন মন্ত্ৰীয়ে নিজে ঘোষণা কৰা অনুসৰি আৰু তেওঁলোকৰ ডকুমেণ্টত থকা অনুসৰি তেওঁলোকে আমাৰ মানুহৰ গাঁৱৰ ঘৰ, দোকান, ব্যৱসায়িক প্ৰতিষ্ঠান আটাইতে কৰ লগাব খুজিছিলে। আপোনালোকে সকলোৱে জানে যে মই প্ৰথম দিনটোৰ পৰা ইয়াৰ বিৰোধিতা কৰিছিলোঁ ৰাইজৰ দলৰ সভাপতি হিচাপে আৰু শিৱসাগৰ সমষ্টিৰ বিধায়ক হিচাপে। মই প্ৰথম দিনটোৰ পৰা ইয়াৰ প্ৰতিবাদ কৰিছিলোঁ, সংবাদ মাধ্যমৰ আগত প্ৰতিবাদ কৰিছিলোঁ, আৰু যি দুটা দিন, যিদিনাৰ পৰা ঘোষণা হ'ল তাৰ পিছৰ দুটা দিন বিধানসভা অনুষ্ঠিত হৈছিলে, দুয়োটা দিনতে মই ইয়াত প্ৰতিবাদ সাব্যস্ত কৰিছিলোঁ। কাৰণ বাৰম্বাৰ মই কালি ৰাতিপুৱা যিটো প্ৰতিবাদ কৰিছিলোঁ যে কেতিয়াও গাঁৱৰ মানুহৰ ঘৰৰ ওপৰত কৰ লগাবলৈ দিয়া নহ'ব, গাঁৱৰ দোকানৰ ওপৰত কৰ লগাবলৈ দিয়া নহ'ব বুলি প্ৰতিবাদ কৰিছিলোঁ, সেইটোৰ কাৰণে আপোনালোকে সকলোৱে দেখিছিলে যে মোক অধ্যক্ষ মহোদয়ে সকিয়নি দিছিলে। আপোনালোকে সকলোৱে দেখিছিলে যে চৰকাৰী পক্ষই, বিশেষকৈ সংসদীয় পৰিক্ৰমা দপ্তৰৰ মন্ত্ৰীয়ে মোক সমালোচনা কৰিছিলে, কিন্তু এই সকলোবিলাক সমালোচনা আৰু সকিয়নিৰ পাছতো এটা কথা খাটাং হ'ল যে বিধানসভাৰ সেই প্ৰতিবাদৰ ফলস্বৰূপে আজি অসমৰ গাঁৱৰ ৰাইজে এটা ডাঙৰ খবৰ লাভ কৰিলে যে গাঁৱত আৰু কৰ বহুৱা নহয়। গতিকে এতিয়া দুটা কথা, গাঁৱত কৰ বহুৱা নহয় বুলি সিদ্ধান্ত লোৱাৰ পাছত দুটা কথা আহিলে। এক নম্বৰ, মুখ্যমন্ত্ৰীৰ অজ্ঞাতে বা চৰকাৰৰ অজ্ঞাতে অকল পঞ্চায়ত আৰু গ্ৰামোন্নয়ন বিভাগে এই সিদ্ধান্ত লৈছিল নেকি? যদি লৈছিল তেতিয়াহ'লে পঞ্চায়ত আৰু গ্ৰামোন্নয়ন বিভাগ কিয় ইয়াৰ কাৰণে শাস্তিৰ সন্মুখীন নহ'ব? এজন মন্ত্ৰীয়ে কৰা ঘোষণা যদি মুখ্যমন্ত্ৰীয়ে বাতিল কৰিব লাগে তেতিয়াহ'লে সেই মন্ত্ৰীজনক মন্ত্ৰীসভাৰ পৰা বৰ্খাস্ত কৰিব লাগে নে নালাগে? মই সেইকাৰণে এই মুহূৰ্তত দাবী উত্থাপন কৰিছোঁ যে পঞ্চায়ত আৰু গ্ৰামোন্নয়ন মন্ত্ৰী ৰঞ্জিত দাসক অনতিবিলম্বে অসম মন্ত্ৰীসভাৰ পৰা বৰ্খাস্ত কৰিব লাগে। আৰু যদিহে মুখ্যমন্ত্ৰীৰ অনুমতি লৈ বা অসম চৰকাৰৰ অনুমতি সাপেক্ষে এই কৰ আৰোপ কৰা হৈছিলে তেতিয়াহ'লে কালি মুখ্যমন্ত্ৰীয়ে উঠাই লৈ আচলতে মন্ত্ৰী ৰঞ্জিত দাসক সমগ্ৰ অসমৰ সন্মুখত লজ্জানত কৰালে, সমগ্ৰ অসমবাসী ৰাইজৰ সন্মুখত অপমানিত কৰিলে। গতিকে ৰঞ্জিত দাসে এই অপমানৰ কাৰণে পদত্যাগ কৰিব লাগে। গতিকে এই মুহূৰ্তত মই ভাবোঁ গুৰুত্বপূৰ্ণ দুটা ৰাজনৈতিক প্ৰশ্ন জড়িত হৈ আছে। এক নম্বৰ প্ৰশ্নটো হ'ল যে যদিহে মুখ্যমন্ত্ৰীৰ অনুমতি নোলোৱাকৈ ৰঞ্জিত দাসে নিজে উস্তাদি মাৰিছিলে আৰু চৰকাৰখনক যদি হলঠেকত পেলাইছিলে তেতিয়াহ'লে ৰঞ্জিত দাসক মন্ত্ৰী হোৱাৰ পৰা বৰ্খাস্ত কৰিব লাগে, আৰু যদিহে চৰকাৰৰ অনুমতি সাপেক্ষে পঞ্চায়ত আৰু গ্ৰামোন্নয়ন মন্ত্ৰীয়ে সেই সিদ্ধান্ত লৈছিলে, অৰ্থাৎ গাঁৱৰ ঘৰ, গাঁৱৰ দোকানৰ ওপৰত কৰ আৰোপ কৰাৰ সিদ্ধান্ত লৈছিলে, আৰু যদি সেই সিদ্ধান্ত চৰকাৰৰ অনুমতি সাপেক্ষে লোৱাৰ পাছতো মুখ্যমন্ত্ৰীয়ে কালি তেওঁক ৰাজহুৱাকৈ অপমান কৰিলে, গতিকে মই ভাবোঁ যে ৰঞ্জিত দাসে ইয়াৰ অপমানৰ কাৰণে পদত্যাগ কৰা উচিত। যি কি নহওক, এই মুহূৰ্তত আমি অসমৰ মুখ্যমন্ত্ৰীক ধন্যবাদ জ্ঞাপন কৰিছোঁ। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত।